এটা উইন্টার ইভিনিংত মই চৰাইদেউত বহি আছিলোঁ, আপুনি তাৰ আগে আগে জইন কৰিছে। আই ৱাজ দেট ডে ইন উইথ চিফ মিনিষ্টাৰ, যিদিনা আছু ল'ৰাই কমপ্লেইন দিছিল আপোনাৰ বিৰুদ্ধে। আচ্ছা মই নাজানো কিমান ফচা কিমান মিছা, এইটো মই কোন ল'ৰা দিছিলে নাদিছিলে মই নাজানো, বাট দ্য পইণ্ট ইজ দেখি জিছকা ইণ্টাৰেষ্ট হাৰ্ট হ'গা ৱ' কমপ্লেইন কৰেগা। If you do something nonsense, I am more concerned about your state. Yeah, you should be more concerned about your state. Kino Nagar Kirti Kamal Bora Asu leader teor encounter, fake encounter. More intention to kete obeya nasile. We were fighting against drugs. Ar jetia je timo kam korise, they were fighting against drugs. Tar bitor boi jodi kono bhul korise, there is definitely the judiciary, the government ase hokol. To he to je bhal pabo, he to enega corrective measures lobo. Apnar transfer bor bor khunkale khunkale hoise. Khunkal hua to moi bhal pao, satcha. মই ভাবোঁ ছ মাহৰ বেছি এটা টেনিউৰ নালাগে। মই এইটো কথা ক'ম যে অসমত আপোনাক যদি ইউনিফৰ্ম নাথাকে তেনেহ'লে ফিল্ম ষ্টাৰ গ্লেমাৰাছ এজন ষ্টাৰ নিচিনা আপোনাৰ বিষয়ে তাত দুটা প্ৰশ্ন আহিব পাৰে। এটা হ'ল যে ল'ৰা ছোৱালীখিনি আপোনাক ভাল পায়, ইউথৰ সৈতে আপোনাৰ কানেক্ট ভাল, দ্বিতীয়টো হ'ব পাৰে যে আপুনি শ্ব' অফ কৰি ভাল পায়। কুছ লোক মান লো ভগৱান নে কিন্তু কুছ কুছ লোক এছে বনাতে হে হয়তো দ্যাটছ মাই কেৰেক্টাৰ, দ্যাটছ মাই পাৰ্চনেলিটি, এইটো কেনেকৈ চেঞ্জ কৰিব। ওৱান অফিচাৰ যি এনকাউণ্টাৰ বা এনেকুৱা ঠাইত নিজে আৰ্মছ লৈ আগত যায়, আই এম অলৱেজ দ্য ফাৰ্ষ্ট মেন ৱাকিং। আপনি পাব মোৰ সিপাহী গুলি লাগি যায়, মই কিয় মুহ দেখাওগা, গুলি লাগনে সে মেরেকো লাগে, মেডেল লাগনে সে সিপাহী কো লাগে। ব্যালেন্স কেনে কৰে, একা সময়তে আপনি ইমান সুপার কপ টাফ কপ, এটা সময়তে একদম পুরা রিলস বনায় একদম। মোৰ এটাই প্ৰবলেম আছে, আই শুড বি মেৰা কনসাইন্স টু মানিব লাগে হে টাস্ক টু, মই কনসাইন্স না মানিলে মই না কৰিব পাৰো। ইউ নো ইট ক্যান বি লফুল আন লফুল মই না জানো, বাট মোৰ কনসাইন্সৰ কথাটো মই শুনো, মেৰা কনসাইন্স বলতা নাই কৰনা, পাপুসা নাই কৰা সকে।